নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ'লৈ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'ব, কাৰণ ইয়াতে বন্ধুসকল ভালেমানকেইটা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা চাকৰি মুকলি হৈছে, লগতে ইয়াতে এটা ডাঙৰ ৰিক্ৰুইটমেণ্টো আহিছে। তো সেইটো ৰিক্ৰুইটমেণ্ট আপোনালোকে কোনো মিছ নকৰিব। তো ভিডিঅ'টোত আপোনালোকক সকলোবোৰ কথা ভালদৰে জনাই দিম, এইবিলাক চাকৰি ক'ৰ পৰা আহিছে, কেনেদৰে আবেদন কৰিব পাৰিব, কি কি কোৱালিফিকেশ্যনছ লাগিব। তো অকণমানো স্কিপ নকৰাকৈ শেষলৈকে চাব। চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ চাকৰি খবৰ সকলোতকৈ আগতে পাবৰ কাৰণে। লগতে আপোনালোকে যদি হোৱাটছএপ যোগে চাকৰি খবৰ পাব বিচাৰে তেনেহ'লে আপোনালোকে আমাৰ হোৱাটছএপ গ্ৰুপত জইন হ'ব পাৰে। লগতে আপোনালোকে যদিহে কিবা সুধিব বিচাৰিছে মোক তেনেহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰি থ'ব পাৰে। হোৱাটছএপ আৰু ইনষ্টাগ্ৰামৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব। তো বেছি পলম নকৰোঁ, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো আহিছে বন্ধুসকল বজালি জুডিচিয়াৰী ফালৰ পৰা পিয়ন আৰু চকীদাৰৰ কাৰণে ভেকেঞ্চি মুকলি হৈছে। এইট পাছ কৰা হ'লে মিনিমাম আপোনালোকে আবেদন কৰিব পাৰিব, 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। 12,000 টকাৰ পৰা 52,000 টকালৈকে চেলাৰি পাব, প্ৰতি মাহিলী আপোনালোকে 3,900 টকাকে গ্ৰেড পে পাব। 27 তাৰিখ 1 মাহ 2023 চন এইটো পষ্টত এপ্লাই কৰা লাষ্ট ডেট হয়। অফলাইনৰে আপোনালোকে এইটো পষ্টত আবেদন কৰিব পাৰিব। তো আপোনালোকে এইটো পষ্টত যদিহে আবেদন কৰিম বুলি ভাবিছে তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত বজালি জুডিচিয়াৰী ৰিক্ৰুইটমেণ্ট বুলি এটা লিংক পাব, সেই লিংকত প্ৰথমতে ক্লিক কৰিব। তাৰপিছত অকণমান তললৈ গৈ পিনি আপোনালোকে অফলাইনত এপ্লাই কৰা ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰা ফৰ্মখন আপোনালোকে ইণ্টাৰনেট কেফে দোকানত গৈ পিনি উলিয়াই আহি প্ৰিণ্ট আউট কৰি উলিয়াই তাৰপিছত সেইখন ফিল আপ কৰি মেলি আপোনালোকে ডাকযোগে ইয়াতে পঠাই দিব লাগিব। এড্ৰেছ লিখা থাকিব তাতে, সেইটো এড্ৰেছত পঠাই দিলে এইটো পষ্টত আবেদন কৰা হৈ যাব। তো এইটো পষ্টৰ মই আকৌ এবাৰ উল্লেখ কৰি দিছোঁ, যদিহে আপোনালোকে এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰিব পাৰে। যিটো 2 নম্বৰ ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটোলৈ আগবাঢ়িছোঁ। সেইটো আহিছে ডি এম ই আছাম ৰিক্ৰুইটমেণ্ট 2023 হিচাপে 2019টা ইয়াতে বন্ধুসকল গ্ৰেড 3 আৰু গ্ৰেড 4ৰ কাৰণে পষ্ট মুকলি হৈছে। গ্ৰেড 3ত বন্ধুসকল টেকনিকেল আৰু নন টেকনিকেল পষ্টো আছে, লগতে গ্ৰেড 4 পষ্ট আছে উল্লেখ কৰিছোঁৱেই। মিনিমাম এইবিলাক পষ্টত আবেদন কৰিবৰ কাৰণে আপোনালোকে এইট পাছ কৰা হ'লে আবেদন কৰিব পাৰিব, 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। চৰকাৰী ৰুল অনুসৰি আপোনালোকে ইয়াতে এজ ৰিলেক্সেশ্যন পাই যাব। 14,000 টকাৰ পৰা 60,500 টকালৈকে চেলাৰি পাবলৈ সক্ষম হ'ব, আবেদন মাচুল দিব নালাগে। 20 তাৰিখ 1 মাহ 2023 চন এইটো পষ্টত এপ্লাই কৰা লাষ্ট ডেট হয়। অনলাইনত আবেদন কৰিব পাৰিব, আবেদন বৰ্তমান চলি আছে। তো এইটো পষ্টত আবেদন কৰিবৰ কাৰণে অথবা আপোনালোকে এই পষ্টটোৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ডি এম ই আছাম ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, ক্লিক কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব। 3 নম্বৰ ৰিক্ৰুইটমেণ্টটোলৈ আগবাঢ়িছোঁ আমি, সেইটো আহিছে ডি চি অফিচ চৰাইদেউৰ ফালৰ পৰা, 16টা লট মণ্ডল গ্ৰেড 3ৰ পষ্ট হয়। এইবিলাক পষ্টত আবেদন কৰিবৰ কাৰণে মিনিমাম মেট্ৰিক পাছ কৰা হ'ব লাগিব অথবা আপোনালোকে ইকুইভেলেণ্ট হ'লেও পাৰিব, কোনো কথা নাই। কম পষ্ট বুলি আবেদন নকৰাকৈ নাথাকিব, এলিজিবল হ'লে আবেদন কৰিব। 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব, এজ ৰিলেক্সেশ্যন পাই যাব আপোনালোকে। 14,000 টকাৰ পৰা 60,500 টকালৈকে ইয়াতো চেলাৰি পাব, 6,200 টকাৰ প্ৰতি মাহিলী গ্ৰেড পে পাব। 22 তাৰিখ 1 মাহ 2023 চন এইটো পষ্টত আবেদন কৰা লাষ্ট ডেট হয়। অনলাইনতে এইটো পষ্টটো আপোনালোকে আবেদন কৰিব পাৰিব। তো ইয়াতো আবেদন চলি আছে, আপোনালোকে যদিহে এলিজিবল হয় আবেদন কৰিম বুলি ভাবিছে অথবা ইয়াৰ অফিচিয়েল এডভাৰ্টাইজ বহুতো চাকৰি মুকলি হৈছে, ডাঙৰ ডাঙৰ কোম্পানীবিলাকে এইবিলাক চেক্টৰত বৰ্তমান বন্ধুসকল হায়াৰিং কৰি আছে। প্লেটফৰ্ম আছে ৰি লেভেল বাই আন একাডেমি নামেৰে, এই প্লেটফৰ্মটোত যিটো বিজনেছ ডেভেলপমেণ্ট চেক্টৰ আছে তাতে 950+ ইয়াতে ভেকেঞ্চিজ বৰ্তমান মুকলি হৈ আছে। ডাঙৰ ডাঙৰ কোম্পানীবিলাকে এইবিলাক চেক্টৰত হায়াৰিং কৰি আছে উল্লেখ কৰিছোঁ। ইয়াতে যদি আপোনালোকে চাকৰি পাবলৈ সক্ষম হয় 5.8 লাখৰ পৰা 12 লাখ টকাৰ পৰ্যন্ত প্ৰতি বছৰে চেলাৰি পোৱাৰ চাকৰি পোৱাৰ সুযোগ পাব পাৰে। আপোনালোকে এই ৰি লেভেল নামৰ প্লেটফৰ্মটোতে প্ৰথমতে শিকি মেলি এই প্লেটফৰ্মটোৰ জৰিয়তে আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ৰি লেভেল ৰেজিষ্ট্ৰেশ্যন লিংক বুলি লিংক পাব, তাতে ক্লিক কৰি প্ৰথমতে লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছত আপোনালোকে ইয়াৰ যিটো বিজনেছ ডেভেলপমেণ্ট ফ্ৰী কাউন্সেলিং ছেশ্যনছ আছে একেবাৰে ফ্ৰীতে হয়, 15 মিনিট সময় লাগিব, আপোনালোকে সেইটো কৰক। তাৰপিছত তেখেতলোকে আপোনালোকক ভালদৰে বুজাই দিব কেনেদৰে কি কৰিলে আপোনালোকে ইয়াতে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। ইয়াতে বন্ধুসকল চিম্পলি লাৰ্ণ, মাই ফিনফি ৱৰ্ল্ড, লগতে প্লেটো লেবছ এনেধৰণৰ কোম্পানীয়ে বন্ধুসকল হায়াৰিং কৰি আছে। আৰু আপোনালোকক এইখিনি এটা ক্লিপ দেখুৱাই দিছোঁ, সেই ক্লিপটো এবাৰ আপোনালোকে চাই লওক। তো মানে কাল ৰাত সৰি পৰশু দিন ৰাত মে মানে এক ডাউটছ থা মুজে, तो वो डाउट पूछने के लिए उनको मैसेज किया था, तो वो आधी रात को भी मैसेज करके मुझे सॉल्यूशन दे दिए। मतलब एजुकेटर जो है वो बहुत ही हेल्पफुल है। दीज डेमो टेस्ट विल एक्चुअली हेल्प यू आउट क्लियर आउट द मेन सर्टेन टेस्ट दैट यू हैव एट द एंड, एक्चुअली हेल्प मी आउट। आई गॉट अ लॉट ऑफ बेसिकली गॉट माय सेल्फ ग्रूम्ड अ लॉट। नंबर 1 रीजन इज दैट इट हैज अ ग्रेट
credibility. It's like run by trusted sources. তো বন্ধুসকল দেখিলে আপোনালোকে এখেলকে ৰি লেভেলৰ বৰ্তমান হিকি আছে যাৰ জৰিয়তে এখেলকে ভাল ৰিজাল্ট পাবলৈ সক্ষম হৈছে এখেলকৰে আপোনালোকে বন্ধুসকল ৰি লেভেলৰ হিকি মিলি এটা ভাল কোম্পানী চাকৰি পৰ সুযোগ পাব পাৰে ইয়াতে বন্ধুসকল আপোনালোকে আপগ্ৰেড বিছলৰি ইয়াতে বন্ধুসকল টাটা এনেধৰণৰ কোম্পানীত চাকৰি পৰ সুযোগ পাব পাৰে তো যদিহে এই প্লেটফৰ্মটো এতিয়ালৈকে চেক কৰা নাই বাৰু ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ইতিমধ্যে উল্লেখ কৰিছোঁ ৰি লেভেলৰ ৰেজিষ্ট্ৰেশ্যন লিংক বুলি লিংক পাব ক্লিক কৰি মেলি চেক কৰিবলৈ নাপাহৰিব তো বন্ধুসকল ঘূৰি আহিছো আকৌ মূল ভিডিঅ'টোৰ মাজলৈ যিটো নেক্সট চাকৰি আজিৰ দিনটোত সেইটো হৈছে বিশ্বনাথ জুডিচিয়াৰী ফালৰ পৰা গ্ৰেড ফ'ৰৰ ভেকেঞ্চি মুকলি হৈছে কেইটামান ইয়াতে বন্ধুসকল আপোনালোকে ক্লাছ এইট পাছৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা যদি হয় তাৰ ভিতৰত যদি হয় তেনেহ'লে আবেদন কৰিব পাৰিব ওঠৰ বছৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব চৰকাৰী ৰুল অনুসৰি আপোনালোকে ইয়াতে এজ ৰিলেক্সেশ্যন পাই যাব বাৰ হাজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈকে চেলাৰী পাব তিনি হাজাৰ নশ টকাৰ প্ৰতিমাহিলি গ্ৰেড পি পাব তিনি তাৰিখ দুই মাহ দুহেজাৰ তেইছ চন এইটো পষ্টত এপ্লাই কৰা লাষ্ট ডেট হয় অফলাইনত এইটো পষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব অনলাইন নহয় অফলাইনত পাৰিব তো এইটো পষ্টত আপোনালোকে আবেদন কৰিবৰ কাৰণে কি কৰিব লাগিব মই ভালদৰে বুজাই দিছোঁ শুনি লওক ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আপোনালোকে বিশ্বনাথ জুডিচিয়াৰী ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব তাতে ক্লিক কৰিব প্ৰথমতে ক্লিক কৰাৰ পিছত আপোনালোকক সন্মুখত এটা এড্ৰেছ দিয়া থাকিব আপোনালোকে কি কৰিব তাতে তাৰ তলতে আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰাৰ লিংক পাব তাতে ক্লিক কৰি মেলি ফৰ্মখন ডাউনলোড কৰিব ডাউনলোড কৰা ফৰ্মখন ইণ্টাৰনেট কেফে দোকানত গৈ পিনি আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াই মেলি সেইখন ফিল আপ কৰি যিটো এড্ৰেছ লিখা থাকিব নহয় সেইটো এড্ৰেছত আপোনালোকে ডাকযোগে পঠাই দিলে এইটো পষ্টত এপ্লাই কৰা হৈ যাব আশা কৰিছোঁ বুজি পালে আকৌবাৰ কৈছোঁ কিবা ডাউট থাকিলে কমেণ্ট কৰিবলৈ নাপাহৰিব তো বন্ধুসকল আজিৰ দিনটোত ইমানেই আছিল গোটেইবিলাক ৰিক্ৰুইটমেণ্টৰ বিষয়ে আপোনালোকক জনালোঁ আজিৰ দিনটোত মুকলি হোৱা লগতে আপোনালোকক ৰি লেভেলৰ বিষয়ে জনাবলৈ চেষ্টা কৰিলোঁ যথেষ্ট এটা ভাল প্লেটফৰ্ম হয় যাৰ জৰিয়তে আপোনালোকেও চাকৰি পোৱাৰ সুযোগ পাব পাৰে আৰু এইখিনিতে সকলোকে এটা সৰু ৰিকুৱেষ্ট আছে যিকোনো চাকৰিতে আবেদন কৰাৰ আগতে তাৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে সেইখন আপোনালোকে নিজে বাৰু পঢ়ি চাবলৈ নাপাহৰিব কাৰণ ভিডিঅ'ৰ জৰিয়তে কিছুমান কথা বন্ধুসকল আমাৰ নজনাকৈ নিজে ক'বৰ কাৰণে থাকিও যাব পাৰে সেয়েহে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে পঢ়ি চোৱাটো খুবেই গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ তো বন্ধুসকল বছ লগ পাম এনেধৰণৰ আগত নতুন ভিডিঅ'ৰ সৈতে Till then, bye-bye. Take care.